এভৰিৱান আপোনালোকেও একদম ইজি আৰু টেষ্টি পালক পনীৰ ৰেচিপি বিচাৰি ফুৰিছে নেকি যদি বিচাৰি ফুৰিছে মই আপোনালোকৰ মাজলৈ লৈ আহিছো একদম ইজি আৰু টেষ্টি সুহানি ষ্টাইল পালক পনীৰ ৰেচিপি সদায় মাহঁতক বনাই থকা দেখো আজি ভাবিলো মই ট্ৰাই কৰো লগতে আপোনালোকৰ লগতো শেয়াৰ কৰো তাৰ কাৰণে আমাৰ মিনি হাকনি বাৰীখনৰ পৰা মই পালেং কেডালমান ছিঙি আনিলো আৰু এইখিনি ধুনিয়াকে লাৰি পিটিকি ধুই লৈছো আৰু তাৰ পিছত মই এয়া কাহি এখনত লৈ লৈছো বিলাহী নহৰু আদা জলকীয়া আৰু কাজু লগতে পিয়াজ আৰু ফাৰ্ষ্টতে আমি পালেংখিনি বইল কৰিব লাগিব তো তাৰ কাৰণে কেৰাহী এটাত পানী অলপ দি এখিনি ধুনিয়াকে উতল আহিবলৈ দি তাত মই 1 চামুচ চেনি দি দিছো যাতে পালেঙৰ কালাৰটো একদম বেলেন্স হৈ থাকে তাৰ পিছত দি দিছো এয়া ধুই দিয়া পালেংখিনি এয়া পালেং বইল কৰা হৈ গল এখিনি এতিয়া ধুনিয়াকে পেষ্ট এটা বনাব লাগিব তাৰ আগতে মই নৰ্মেল পানীখিনিত আইস কিউব কেটেমান দি এই পালেংখিনি অলপমান ঠাণ্ডা কৰি লওঁ আপোনালোকে ইচ্ছা কৰিলে মানে অলপ টাইম ওয়েট কৰিব পাৰে এখিনি ঠাণ্ডা হলৈকে কিন্তু মোৰ একদম ধৈৰ্য নাই তো হে কাৰণে মই ঠাণ্ডা পানীতে ডাইৰেক্ট বুৱাই দিছো আৰু উপায় নাই বাৰু ধৈৰ্য নাথাকিলেও 2 মিনিট মান এনে ধৰণে থলো বাৰু এতিয়া পালেংখিনি ধুনিয়াকে চেপি ইয়াৰ এক্সট্ৰা পানীখিনি উলিয়াই এখিনি এতিয়া পেষ্ট এটা বনাম পালেংখিনি লগতে মই দিছো অলপমান ধনিয়া আৰু 4টা জলকীয়া আপোনালোকে জলকীয়া কম বেছি কৰিব পাৰে দেই আপোনালোকৰ নিজৰ লগত কথা আপোনালোকে কিমান জ্বলা খাব পাৰে আৰু এয়া চাওক আমাৰ পেষ্ট ৰেডি ইমান দেখাত ধুনিয়া লাগিছে নহয় নে আৰু এতিয়া এনে ধৰণে মই বিলাহী নহৰু আদা লগতে কাজুখিনিও পেষ্ট এটা বনাই লগতে নহৰু 3 ফুট আৰু আদা এডখৰ মিহি মিহিকে কাটি পেনে এক্সট্ৰাকে থৈ লব আৰু এয়া 1 সেকেন্ডতে আমাৰ পেষ্ট ৰেডি হৈ গল মই নিজে বনাইছো পিছে টাইম লাগিছে আৰু আনফালে আমাৰ কেৰাহীও গৰম হৈ গল ইয়াত দি দিছো মই তেল আপোনালোকে তেলটো নিজৰ জোখমতে দিব দেই মানে নতুন ৰান্ধনি যে ইমান ভালকে ক'ব নোৱাৰিম আৰু আপোনালোকে দেখিছে মই কিমানখিনি দিছো বাৰু ইফালে আমাৰ তেলও গৰম হৈ গল ইয়াত দি দিম এতিয়া 1 চামুচতকে অকমান কম আৰু আধা চামুচতকে অলপমান বেছি জিৰা তো এইখিনি ধুনিয়াকে ফুটিব ধৰিছে ইয়াত মই এইখিনি অৱস্থাতে দি দিছো তেজপাত দুখিলা ছিঙি পেনে আৰু ইয়াৰ পাছতে মই দি দিছো কাটি থোৱা পিয়াজখিনি আৰু এইখিনি ধুনিয়াকে এতিয়া লৰাই লম আৰু মই যে কৈছিলো নহৰু আৰু আদা অলপমান কাটি থবলে এনে ধৰণে তেলত দিলে নহয় ইয়াৰ টেষ্টটো আৰু অলপমান ভাল লাগে বাৰু খিনি ধুনিয়াকে লৰাই ইয়াৰ পাছতে মই বিলাহী আৰু কাজুৰ পেষ্টখিনি দি দিম আৰু এইখিনি ধুনিয়াকে লৰাই এই মিক্সচাৰ বাটিটোতে অলপমান পানী দি এই গ্ৰেভিখিনি দি দিম যাতে এইখিনি ধুনিয়াকে সিজি যায় দেখিছে পানী একদমই অলপমান দিছো আৰু এইখিনি 1 মিনিট মান এনে ধৰণে লৰাই থাকিম আৰু ইয়াৰ পাছতে মই দিছো সোৱাদমতে নিমখ 1 চামুচ ৰেড চিলি পাউডাৰ 1 চামুচ জিৰা পাউডাৰ আৰু একদম অলপমান মানে 1 চুটকি হালধিৰ গুৰি আৰু ইয়াৰ লগতে 1 চামুচ গৰম মছলাও দি দিব মই পিছে দিলু বুলি ভাবিছিলো পাছতহে মনত পৰিছে দিয়া নাই তো এতিয়া মই দি দিছো একো নাই বাৰু আৰু অলপমান ভাজিব লাগিব আৰু গ্ৰেভিখিনি যিমানে ভাজে হিমানে খাবলৈ টেষ্টি হয় সেই বুলি আকৌ জ্বলাই নেপেলাব দেই আৰু আমাৰ গ্ৰেভিৰ পৰা অইল সেপাৰেট হৈ গৈছে এইখিনি সময়তে মই দি দিছো পালেঙৰ পেষ্টখিনি আৰু এইখিনি ধুনিয়াকে এতিয়া লৰাই লম আৰু এতিয়া মই ঢালি দিম ইয়াত পানী মই 1 কাপৰ সমান ঢালিছো মানে সৰু কাপটোত আপোনালোকে নিজৰ মতে যদি গ্ৰেভিটো ডাঠকে খাই ভাল পায় তেনেহলে হৰকে দিব আৰু যদি পাতলকে খাই ভাল পায় তেনেহলে কমকে দিব আৰু তাৰ পিছত 5 মিনিট মানৰ কাৰণে এনে ধৰণে ঢাকনি লগাই একদম লো ফ্লেমত উতল আহিবলৈ দিম এয়া মাজে মাজে মই চেকও কৰি আছো বাৰু আৰু ভালকে উতল অহা নাই কিন্তু কালাৰটো অলপমান চেঞ্জ হৈছে দেখিছে নাই বাৰু এইটো পৰ্যায়তে আপোনালোকে ইচ্ছা কৰিলে বাটাৰ অলপ দি দিব পাৰে কিন্তু মই বাটাৰৰ গোন্ধটো বৰ এটা ভাল নাপাও সবজিত সেই কাৰণে মই দিয়া নাই আৰু বাটাৰ দিয়া 2 মিনিট মানৰ পাছত এয়া পনীৰখিনি ধুনিয়াকে দি দিব আৰু পনীৰখিনি আপোনালোকে ইচ্ছা কৰিলে ফ্ৰাই কৰিও দিব পাৰে কিন্তু মই ডাইৰেক্ট এনেকৈ দি দিছো কাৰণ মই এনে ধৰণেই খাই ভাল পাওঁ আৰু আজি আমাৰ ঘৰত অকল শিৱ আৰু মই আছো তাতে শিৱই পনীৰ খাই বৰ এটা ভাল নাপায় সেই কাৰণে মই পনীৰ অলপমান দিছো আপোনালোকে হৰকে দি ল'ব দেই আৰু গ্ৰেভি টেষ্টটো যাতে পনীৰত ধুনিয়াকে হুমাই যায় সেই কাৰণে আমি আৰু 3 to 4 মিনিট মান এনে ধৰণে লো ফ্লেমত ঢাকি পেনে উতলাম আৰু এয়া চাওক ভালদৰে উতল অহা নাই বাৰু কিন্তু ইয়াৰ 30 সেকেন্ড মানৰ পাছত ধুনিয়াকৈ উতল আহি গৈছে আৰু আমাৰ পালক পানী অলমোষ্ট ৰেডি কিন্তু ইয়াৰ টেষ্টটো আৰু অলপ ইনহেন্স কৰিবলৈ এতিয়া আমি লগাম ইয়াত তড়কা কিন্তু তড়কা লগাই থাকোঁতে মই ভিডিঅ'টো কৰি আছো বুলি ভাবিছিলো নহল বাৰু মই পালক পানীৰখিনিত তড়কা লগাবলৈ পেনখনত 2 চামুচ ঘি দিলো আৰু তাৰ পিছত দিলো 2টা শুকান জলকীয়া মাজতে ছিঙি আৰু তাৰ পিছত দিলো 2 ফুট নহৰু মিহি মিহিকে কাটি লৈ আৰু তাৰ পিছত 1 চামুচ ৰেড চিলি দিছো আৰু তাৰ পিছত কি
পালক পনীৰখিনি এনেওতো টেষ্টি লাগেই খাবলৈ, এনেধৰণে তড়কা মাৰি দিলে খাব আৰু এই আমাৰ পালক পনীৰ ৰেডি হৈ গ'ল, তাকো চুহানী ষ্টাইলত। আপোনালোকেও ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক জনাবলৈ একদম নাপাহৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। যদি ফেচবুকত চাই আছে মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব। ফাৰ্ষ্ট টাইম বনাইছিলোঁ, পিছে খাবলৈ কিন্তু সোৱাদেই হৈছিলে। নহ'বনো কিয়, মনটো যদি ভাল থাকে চবেই সোৱাদ লগা হয়, নহয়নে? বাৰু আজিলৈ আহিছোঁ, বাই বাই।